বেনার সত নাম লিখা থাকিব দড়া কইনার লগতে আইতার ফটো এখন কত লৈছো দেখাই আছে আপোনালোক নমস্কার মই হেবাক্সি আপোনালোক সকলোকে অন্য এটা ভিডিও লৈ স্বাগতম জানাইছো আশা কৰো আপোনালোক সকলো ভালে কুখলে আছে আৰু আজি আছে হান্দহৰ খলা আৰু হান্দহৰ খলাটো হল আমাৰ এইফালে বিয়াৰ একদম প্ৰথমটো নিয়ম অৰ্থাৎ ৰিচুৱেল প্ৰথমটো ৰিচুৱেল গৰিকে ব্লগ কেনেকুৱা কি হয় সব কিনে আপোনালোকক দেখাই থাকিম ব্লগ এইফালে জেঠি মাই কাটি আছে তামোল চাই দিয়ক ইয়াত তামোল কাটি আছে আৰু ইয়াত সব ৰাস্তাত বাবিলাক থৈ দিছে আৰু এইফালে পেণ্ডেল সেয়া ষ্টাৰ্টিং এয়া ষ্টাৰ্টিং পূৰা এইখিনি কৰি থৈ দিছে বাকীখিনি কৰিব বাকী আছে মাত চাত ভাঙি অৱস্থা নাই বিয়া নাহোঁতে চক কেনেকুৱা লাগিছে এতিয়া ইয়াতে হ'ব পেণ্ডেল এতিয়া বাৰু একো গম পোৱা হোৱা নাই ভালকৈ হোৱাৰ পাছতহে গম পোৱা যাব আৰু এতিয়া আপোনালোকক দেখাম ঘৰৰ ভিতৰৰ পৰিৱেশটো বোলক আৰু এইফালে এয়া আমাৰ ৰডালি জেঠি মা আৰু এইফালে আমাৰ ৰডালি ডাউৰি আছে পুৰা এয়া মা দেউ তাই পুৰা ডাউৰি আছে তাৰপিছত বৌ দেখ এয়া একদম এইফালে তামোল পাণ এইফালে দেউতাই ভাত খাই আছে আমাৰ দাদুই পুৰা ঠাণ্ডাৰ খলাৰ কাৰণে বজাৰ কৰি আনিলে কি কি আনিলা ভ্ৰাতা আজিৰ কাৰণে নে ইয়েছ সব আজিৰ কাৰণে চালো যাও অন্দৰ কিয় হিচা যে আমাৰ তাত আজি আমাৰ মনৰ ঠাণ্ডাৰ খলা ইয়েছ কাৰণে আছো ৰাতি আৰু এইফালে মাই আছে বাছত দুই এয়া ডাঙৰ মাহী সৰু মাহী আহিব আছে আৰু মই বঢ়িয়াকৈ ৰেডি হৈ গৈছোঁ এইফালে মাও ৰেডি হৈছে সব ৰেডি হৈছে আলহীবিলাকো আহি গৈছে আমাৰ গাঁৱৰ জেঠিমা খুৰীমা আইতা সব আহিছে আপোনালোকক দেখাই আছে চাই থাকক ধুনীয়াকৈ এইফালে মা আৰু সান্দহৰ খোলাৰ মানুহ চানুহ আহিছে আপোনালোকক দেখালোঁ মা আৰু মই সেৱাও কৰিলোঁ কিন্তু সেইখিনি ভিডিঅ' কৰা নহ'ল এতিয়া আহিছোঁ মই পেণ্ডেলৰ ফালে কিমান দূৰ আগবাঢ়িছে চাবলৈ দেখাই আছোঁ আপোনালোককো চাই থাকক কাম চলি আছে সেইফালে পুৰা ট্ৰিপাল লোক হৈ গৈছে কমপ্লিট এইফালে খুৰা এইফালে খুৰা খুৰা কাম চলি আছে আৰু এইফালে আমাৰ আৰু এইফালে চাকি জ্বলাই আছে এয়া চৰু আৰু মোৰ সান্দহ কুটিব এইটোত উৰলত এইফালে বৌৱে কৰিব কামবিলাক এয়া জেঠি মাই লাগি আছে উৰা হেয়া কৰিম তাকে এতিয়া আপোনালোকক নিয়মখিনি দেখাই থাকিম বঢ়িয়াকৈ চাই থাকক নন্দন কৃষ্ণ ওয়াও নাইস লুকিং এখন গাঁৱলে মা ঘুরিমা
এইফালে ৰুটি হৈ আছে আৰু ৰুটি পুৰি আছে এয়া মামী চাওঁ মামী এইফালে চাওঁ আকৌ এয়া মামী একদম চাহত লাগি গৈছে এয়া চাহ চব উঠাই দিয়া হৈছে আৰু এইফালে আমাৰ ৰিম বিমনিকা কৰি আহিলো খতম হৈ গ'ল মানে ভাজাটো খতম হ'ল এতিয়া ইয়াত গুড়া কৰি আছে সান্দহটো কুটি আছে মানে আৰু এইফালে পেহী আহি গ'ল সান্দহৰ খোলাত এয়া লাডু খাই আছে এয়া মাহী মামী চব অ চব বৌ কেনেকুৱা লাগিছে সান্দহ ভাজি তোমাৰ বৰ ভাল লাগিছে দেখিছেনে এইফালে চুনেলি এইফালে ৰিম বেবি কেনেকুৱা লাগি আছে কিন্তু সর্দি আৰু এইফালে সৰু মাহী এতিয়া হে আহি পালে লেট লেজি পিপল বহুত লেট মাৰে এইফালে হাই আৰু এতিয়া খুলি আছে এইফালে পুৰা প্লেট উলিয়াই লোৱা হৈছে এয়া সাজি আছে ৰিম্পী মণিকা কটি পেহী এইফালেও পেহী চব এইফালে মাহী উমু আৰু এয়া মিঠাই আৰু এয়া মাম্মী মাম্মী এয়া চব বিলনি আৰু প্লেটত আছে মিঠাই পিঠা বিস্কুট আৰু নিমকি মজা একদম এয়া পেহীৰ অৱস্থা ধ্বংস আৰু এইফালে মাহীৰ চাওঁ মুখেন আৰু চাহ খোৱাৰ পিছত আমি দিম তামোল আমাৰ অসমীয়াৰ মেইন তামোল খেনে আজ আমি তামোল খেনে দিবাই লাগিব আমি অসমীয়া মানুহ আৰু এতিয়া আমি সেয়া চাহ পুৰা চিঙৰা চিঙৰা আৰু এইফালে আমাৰ বপুৰা ঠচি আছে এইফালে মামী মাহী বিয়াৰ মিঠাই খোৱা আৰম্ভ এইফালে জেঠিমা এইফালে আমাৰ দেউতালী জেঠিমা পুৰা চচমা তচমা মাৰি লৈছে একদম আরে বলে আমার ওলে বিস্কুট খাই আছে চলো রা কাপড় লগাব আরম্ভ করে দিছে আর এইটু বস্তু সাও ইয়াত ওলমাই থৈ দিছে ইয়াত এনেকে কাপড় সাপড় লগাই এইটু পুরা উপরত ইয়াত উঠাই দিব মজা আছে এফালে আমার অমিত খাতা এইফালে খুড়া সব চাই আছে আর ইয়াত সবু সামহল দি আছে মানে দাদাহন বহুত ধুনিয়াকে বনাই দি আছে দাদা চাই দিয়ক পুরা মজাতে হয়ে আছে একদম দাদা চাহ খাই আছে তরকারি পুরা হয়ে আছে বনাইছে মাহিয়ে আর মামিয়ে এইফালে ভাত সাত কিবা কিবি বহাই দিছে তো পুরা খানা হব আর বউ কলিজা মা সব ঘর ভর্তি এয়া মাহি সরু পা পেহি রিম্পি মণি কাকতি আর এইফালে মই
আৰু সান্দহৰ খোলা হেক কৰি আহি দুটা ইম্পিয়াৰ ৰুমৰ বজাৰত, কাৰণ এতিয়া মেইন বস্তু এটা নিব আছে বেনাৰ য'ত নাম লিখা থাকিব দৰা কইনা, আৰু লগতে আইতাৰ ফটো এখন ক'ত লৈছোঁ দেখাই আছোঁ আপোনালোকক। আৰু সেয়া হ'ল দাপোন, আৰু এড্ৰেছটো ফাৰ্ষ্ট আপোনালোকক মই লোকেশ্যনটো কৈ দিওঁ দাপোনৰ। আপুনি যদি পাঠশালাৰ ভিতৰৰ পৰা মেইন চকৰ পৰা আহে তেতিয়াহ'লে হ'ব আপোনাৰ ৰাস্তাৰ সোঁফালে দাপোনখন, আৰু যদি আপুনি কলেজ ভট্টদেৱ ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহে তেতিয়াহ'লে আপোনাৰ বাওঁফালে হ'ব দাপোনখন। এতিয়া আমি ভিতৰত যাওঁ, বনাব দিছিলোঁ, চাই লওঁ কেনেকুৱা হৈছে, বাকী কণ্টেক্ট নাম্বাৰখিনি আপোনালোকক দি আছোঁ। আৰু ইয়াত আপোনালোকে চব তেনেকুৱা বস্তু বনালে পাই যাব, তাৰোপৰি বিয়াত চব বস্তু পোৱা যায়। আৰু আইতাৰ ফটোখন পুৰা ডাঙৰকৈ বনাই লৈছোঁ, কেনেকুৱা ধুনীয়া ইয়াত দাদাৰ তাত পুৰা ধুনীয়া ৰিজনেবল প্ৰাইচত পাই যাব। অৰ্ডাৰ অনুযায়ী এনেকুৱা যি লাগে আপোনাক, যেনেকুৱা ডিজাইন লাগে আপোনালোকক চব পাই যাব। আৰু এতিয়া আমি আহিছোঁ ফুল অৰ্ডাৰ কৰিবলৈ, কাৰণ মেহেন্দি জোৰণ বিয়া আৰু তিনিদিনৰ ফুল অৰ্ডাৰ কৰিব আহিছোঁ এতিয়া। ত' ক'ত আহিছোঁ ফুল অৰ্ডাৰ কৰিব আপোনালোকক দেখাই দিওঁ, যাতে আপোনালোকৰো অলপ সহায় হয়। পাঠশালাত মানে এইখনত আমি চব কইনাৰ ফুল এইখনৰ পৰাই নিওঁ, কইনাবিলাকে যেতিয়া আমাক নিব কয় চবখিনি এইখনৰ পৰা নিওঁ। আপোনালোকক দেখাই আছোঁ ৰ'ব, আৰু লোকেশ্যনটো আপোনালোকক মই কৈ আছোঁ। আৰু এইখনতে আমি লওঁ ফুলখিনি, অংকুৰ ফ্লাৱাৰ্ছ, কিন্তু এতিয়া ৰাতি আন্ধাৰৰ কাৰণে এই নামটো দেখা হোৱা নাই। আৰু লোকেশ্যনটো হ'ল আপোনালোকৰ কলেজ ৰোডত আতিথ্যখন পাৰ হৈ আহি, কলেজ ৰোডৰ ফালৰ পৰা আহিলে আতিথ্যখন পাৰ হৈ ৰাস্তাৰ সোঁহাতে হ'ব এইখন। আৰু আপোনাৰ যদি আপুনি হৰিপুৰ ছাইডৰ পৰা আহে তেতিয়াহ'লে ৰাস্তাৰ বাওঁপিনে হ'ব এইখন। সেই যে দেখিছে পোহৰটো তাত আছে, সেইটো হ'ল জইনটো, আমাৰ কলেজ ৰোডৰ পৰা আহি জইনটো হাইৱে'ৰ, তো তাৰে একদম ওচৰতে হয়। আৰু আমাৰ কলেজ ৰোডৰ ভিতৰৰ পৰা আহিলে আপোনাৰ ৰাস্তাৰ সোঁফালে হ'ব এইখন অংকুৰ ফ্লাৱাৰ্ছ। বিৰাট ভাল লাগিছে, আমি ইয়াত বহু দিনৰ পৰা ফুল লৈ আছোঁ, কইনাৰ ফুল চব এভৰিথিং, মোৰ নিজৰো এতিয়া মোৰ নিজৰ বিয়াতো মই নিজৰ ফুলখিনি চব ইয়াতে অৰ্ডাৰ দিছোঁ। এইফালে ৰিম্পী আছে, অৰ্ডাৰ চলিয়ে আছে, তো ইয়াতে ধুনীয়া ৰেটত আপোনালোকে ফুলবিলাক পাব, আহি যাব। বাকী দাদাৰ ফোন নম্বৰটো আপোনালোকক দেখাই আছোঁ ৰ'ব, এইটো হৈছে দাদাৰ নম্বৰ 8761054542। আপোনালোকে ফুল লাগিলে এইটোত কণ্টেক্ট কৰি দাদাৰ এড্ৰেছত ধুনীয়াকৈ আহি যাব পাৰিব। আৰু এইফালে আছে দাদা, তো দাদাই কি ক'ব, আমি লৈ থাকো। আৰু প্ৰাইচ খিনিও মানে বেলেগ দোকানতকে কম, আৰু দামটো ধৰক বেলেগত। আৰু অৰ্ডাৰ অনুযায়ী চবখিনি ফুল, ঠিক আছে, আপোনালোকে আহি যাব এইফালে। ৰুণিবাও বিয়াৰ ফুলৰে অৰ্ডাৰ কৰিব আহিছে, কি ক'বা, গতিকে আপোনালোকেও আহি যাব, ইয়াত পাই যাব যেনেকুৱা লাগে। আৰু সেইফালে এতিয়া মোমাই ভাত খাই দিছে, ইতিমধ্যে উপায় নাই ন, কি লগাইছে আৰু কি হৈছে, মানে কি হৈছে নেইলত মানে ভাত খালে হালধিটো লাগবতো, বাৰে বাৰে ইমান কাই ৰিমুভ ভাত দি থাকে, সেইকাৰণে মায়ে খুৱাই দিছে। গতিকে খাই লৈছো এইফালে বুবু, পুৰা বিয়াৰ ঘৰ হৈ আছে। আৰু এইফালে আমাৰ কলিজা আৰু বৌ গাধম তেল লগাই দিছে। আৰু এইফালে আমাৰ দেউ খাই আছে মুড়ি লাৰু গাখীৰ দিয়া চাহ পুৰা গ্লাছত। এইফালে বৌ লৈ আহিছে চাহ, কেনেকুৱা পুৰা বিয়া ঘৰ, হাহাকাৰ মচকে আহে, পুৰা হাহাকাৰ হৈ গৈছে। আৰু এইফালে আমাৰ চাহকচোন উলিয়া পুৰা বেগ চেগ লৈ একদম হাহাকাৰ উঠিছে। আৰু এইফালে দাদাই যায় আৰু বিয়াই খাব। এইফালে বুবু আছে, হাই।